নমস্কাৰ বন্ধুসকল, আজি মোৰ চেনেললৈ তোমালোকক স্বাগতম জনালোঁ। এয়া চতিয়া, ইয়াৰ পৰা আমাক তোমালোকক দেখাব গৈছোঁ এইখন হ'ল আমাৰ বিশ্বনাথ কলেজ। এই কলেজখন বিশ্বনাথ চাৰিআলিৰ বিশ্বনাথ কলেজ বুলি জনা যাওঁ। এই কলেজতে আজি আৰ্ট কম্পিটিশ্যন আছে। এইবাৰ মই আগৰ পৰা তোমালোকক দেখাই দিছোঁ চতিয়া বিশ্বনাথ মহাবিদ্যালয় চাৰিআলি। এয়া সকলো ছাত্ৰ ছাত্ৰীসকলে ইয়াত যোগ দিছে। ইয়াত উপস্থিত হৈছে আমাৰ তেজপুৰৰ সন্মানীয় ছাৰ পল্লৱ লোচন দাস আৰু আমাৰ চেনেহৰ প্ৰবোধ বৰঠাকুৰ ডাঙৰীয়া। এয়া সকলো ছাত্ৰ ছাত্ৰী আৰু ময়ো ইয়াত সংযোগ হৈ এই বিদ্যালয়তে কম্পিটিশ্যন দিবলৈ আহিছোঁ। এয়া বিদ্যালয়ৰ চৌহদ, বিদ্যালয় মানে কলেজখনৰ চৌহদ। যি কি নহওক, আৰু ইউটিউবতে দি দিব আছোঁ খানা খাবলৈ। এয়া চাওক চাৰিওফালৰ পৰিৱেশ, কি সুন্দৰ গছ গছনিৰে ভৰা। নমস্কাৰ, মোৰ ভিডিঅ'টো সমাপ্ত কৰাৰ আগতে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে, গোটেই সৰু ভিডিঅ' চাই পেলাই মোক লাইক কমেণ্ট শ্বেয়াৰ আৰু ভলীবলৰ কৰিবলৈ নাপাহৰিব। এই কলেজৰ যাওঁগৈ আৰু আপোনালোকেও যদি এই কম্পিটিশ্যন, মই সন্মানীয় বিধায়কৰ বিধায়কক এটি চিত্ৰৰে সন্মান জনালোঁ।